শিৱসাগৰৰ চেপন সোণপৰা পথৰ বকটা নঙলামৰা দিচাং নদীৰ দলঙত দুৰ্ঘটনা। দলঙত জাপি থোৱা বালি বস্তাত নিশা খুন্দা মাৰি গুৰুতৰভাৱে আহত হয় এজন চাইকেল আৰোহী। দলঙৰ আশে পাশে নাই পোহৰৰ ব্যৱস্থা, নাই এজনো সুৰক্ষাকৰ্মী। নিশা ঘটনাস্থলীলৈ অহা শিমলুগুৰি আৰক্ষী প্ৰশাসনৰ লোকৰ ওপৰত জাঙোৰ খাই উঠিল স্থানীয় ৰাইজ আৰু দল সংগঠন। 70ৰ দশকতেই নিৰ্মাণ হোৱা দলংখনৰ অৱস্থা অলপো নাছিল সুচল। 50 বছৰ অতিক্ৰম কৰা এইখন পকী দলঙৰ এতিয়া দুৰৱস্থা চাওক। কোনো কাৰহাৰ নকৰিলে, না পুলিচ আপোনালোকৰ থানাৰ এইটো শিমলুগুৰি থানা পৰে, না থানাই কৰিলে, না ডিপাৰ্টমেণ্টে কৰিলে, পি ডব্লিউ ডি কৰিলে, না এ চি বি কৰিলে। এতিয়া এইটোলৈকে বাট চাই আছিলে। দলংখনৰ ক্ষেত্ৰত সেইটো হল, আজি মানুহটো এইটো অৱস্থা হল। আমি বাৰম্বাৰ কৈ আছিলো, বাৰম্বাৰ আপোনালোকক, আপুনি এতিয়া ফোন কৰক ডিপাৰ্টমেণ্ট, পি ডব্লিউ ডি ডিপাৰ্টমেণ্ট। শিৱসাগৰৰ পৰা ফৰহান লস্কৰৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।